আজি বহুত দিনৰ মূৰত দুজন বন্ধু তেওঁলোক লগ হ'ল। তো লগ হোৱাৰ পিছত দুজন বন্ধুৱে বিভিন্ন ধৰণৰ মনৰ কথা তেওঁলোকে পাতি আছিলে। তাৰে মাজতে প্ৰথম বন্ধুজনে সুধিলে দ্বিতীয়জনক যে বন্ধু তোমাৰ খবৰ কেনেকুৱা। তো ছেকেণ্ড বন্ধুজনে ক'লে যে ভাল। প্ৰথম বন্ধুজনে সুধিলে যে তোমাৰ ল'ৰা ছোৱালী, বোধে মোৰ ল'ৰা ছোৱালী চাৰিটা। দ্বিতীয় বন্ধুজনে ধুনীয়াকৈ উত্তৰ দিলে। তেতিয়া প্ৰথম বন্ধুজনে সুধিলে যে তোমাৰ ল'ৰা ছোৱালীকেইটা কৰে কি। তেতিয়া দ্বিতীয় বন্ধুজনে মিচিকৈ হাঁহি মাৰি ক'লে যে প্ৰথমটোৱে এম বি এ কৰিলে, দ্বিতীয়জনে এম চি এ কৰিলে, তৃতীয়জনে এম টেক কৰিলে, আৰু চাৰি নম্বৰজনে নেটৱৰ্ক মাৰ্কেটিং কৰে। তেতিয়া বন্ধুজন অকণমান আচৰিত হোৱা যেন হ'ল আৰু তেওঁৰ বন্ধুক ক'লে যে বন্ধু তোমাৰ চাৰি নম্বৰ ল'ৰাটোকো কিবা এটা কৰিবলৈ নোকোৱা কিয়। ইণ্টাৰেষ্টিং কথা। তেতিয়া এক নম্বৰ বন্ধুজনে মিচিকি হাঁহিৰে কৈছিল যে আজি গোটেই পৰিয়ালখন সিয়েতো চলাই আছে, বাকীবিলাকতো চবেই বেকাৰ। তো হয় বন্ধু বান্ধৱীসকল, আজি বৰ্তমান ছিটুৱেশ্যনটো তেনেকুৱাই হয়। নেটৱৰ্ক মাৰ্কেটিং আমাৰ কাৰণে এটা জবৰদস্ত প্লেটফৰ্ম হয়। থেংক ইউ।